Hello viewers, welcome to Cook and Move. আজি আমি এটা পপুলার রেসিপি ট্রাই কৰিম সেইটো হল ঘুগুনি ঘুগুনি জেনারেলি দুটা ভ্যারাইটি ঘুগুনি হয় এটা ভেজ আৰু এটা নন ভেজ বাই দ্য ওয়ে মই সৌভিক আপোনালোকৰ হোস্ট সো গাইজ আমি আজি ঘুগুনি যেটো ট্রাই কৰি আছো সেইটো হল নিৰামিষ ঘুগুনি আৰু তাৰ কাৰণে আমি যেটো ডালি লৈছো সেইটো বুটটো আমি হোল গ্ৰেইন বুট লৈছো লগত 100 গ্ৰাম বুট আৰু 100 গ্ৰাম বুটৰ ডালি লৈছো ডালিটো কমপ্লিটলি হিজি যাব আৰু হিজি গলে কিন্তু ঘুগুনিটোৰ গ্ৰেভিটো থিকনেসটো যেটো হ'ব সেইটো কিন্তু ভাল হ'ব সো আমি 100 গ্ৰাম ডালি লৈছো বুটৰ ডালি আৰু বুট লৈছো 100 গ্ৰাম ঘুগুনিৰ বুটটো আৰু প্ৰথমত আমি এটো তিয়াই থৈছো আৰু তিয়াই থোৱাৰ পিছত আমি এটো প্ৰেসাৰ কুকাৰত দিছো আৰু প্ৰেসাৰ কুকাৰত দি এটো আমি হিজিবলৈ দিম যিখিনি বুট ডালি আছিল এটো কমপ্লিটলি হিজি যাব আৰু যেটো ঘুগুনিৰ বুট আছে সেইটো হাফ ডান হ'ব আৰু আধা হিজিব আৰু এতিয়া আমি ফ্লেমত দি দিছো প্ৰেসাৰত দি পেলাই আৰু এটো পৰ্যায়ত আমি অলপ নিমখও এড কৰি দিছো লগত দুটা ভেজিটেবল আমি ইয়াত ইউজ কৰিম সেইটো হল এটা আলু লৈছো এটো ভালকে চপ কৰি লৈছো আমি আৰু তাৰ পিছত এটা বিলাহী ইয়াত লোৱা হৈছে সেইটো আমি ভালকে চপ কৰি লম দেখিছে আপোনালোকে আমি ভালকে চপ কৰি লৈছো আৰু তাৰ পিছত প্ৰেসাৰ কুকাৰত যেটো আমি দিছিলো সেইটো হিজি গৈছে যেটো বুট ডালি আছিল এটো কমপ্লিটলি হিজি গৈছে আৰু যেটো ঘুগুনিৰ বুট আছিল সেইটো হাফ ডান হৈছে আৰু তাৰ পিছত যেতিয়া আমি আকৌ এটো হিজিবলৈ দিম ৰেডি কৰিম তেতিয়া কমপ্লিটলি এটো হিজি যাব ইয়াত মছলা যেটো লৈছো ইয়াত কলা জিৰা আৰু বগা জিৰা আছে সেইটো ফোৰণৰ কাৰণে হালধি আৰু শুকান জলকীয়া আমি লৈছো ইয়াত যেটো মোস্ট ইম্পৰ্টেন্ট মছলা হয় সেইটো কিন্তু মেগি মছলা এইটো আমি মেইন ইউএসপি হয় এইটো প্ৰিপাৰেচনৰ সো গাইজ এইটো কিন্তু খুব এটা ইম্পৰ্টেন্ট মছলা এই ৰেচিপিটোৰ কাৰণে ইয়াত আমি তেল গৰম কৰিছো আৰু কেৰাহীত আমি দি দিলো এতিয়া আমাৰ যেটো তৰকা আছিল সেই তৰকাটো দি দিছো জিৰা আৰু কলা জিৰা লগত আমি আলুটো দি দিছো ভাজিবৰ কাৰণে আৰু অলপ দেৰিলৈকে ভাজি যোৱাৰ পিছত আমি ইয়াত এড কৰি দিম আমাৰ এটা যেটো বিলাহী চপ কৰি লৈছিলো সেই বিলাহীটো আমি ইয়াত এড কৰি দিছো এটো অলপ দেৰিলৈকে আমি কুক কৰাৰ পিছত আমি যিখিনি মেগি মছলা লৈছিলো আৰু যিবিলাক বাকি যিবিলাক মছলা আছিল সেইখিনি দি দিছো আৰু এতিয়া আমি এটো অলপ ভালকে কুক কৰি লম আৰু অলপ দেৰি পিছত এটো তেলটো উলাই আহিব আলুটো ৰেডি হৈ গৈছে আৰু লগতে বিলাহীটো কমপ্লিটলি ৰেডি হৈ গৈছে এতিয়া আমি যেটো ঘুগুনি বয়েল কৰিছো প্ৰেসাৰ কুকাৰত সেইটো আমি দি দিছো নিমখ আমি দি দিম ইয়াত আৰু অলপ চেনি দি দিম আৰু এটো পানীটো এতিয়া বেছি হৈ আছে আৰু এটো খিজি থাকিব আৰু এটো যিখিনি থিকনেস আছে সেইটো কিন্তু ইয়াত বাঢ়িব আৰু এতিয়া অলমোস্ট ৰেডি হৈ গৈছে আমাৰ ঘুগুনিটো এটো ভেজ নিৰামিষ ঘুগুনি ইয়াত পিয়াজ নহৰু কিন্তু আমি এড কৰা নাই আৰু ইয়াত কেঁচা জলকীয়া শুকান জলকীয়া গুড়িটো আমি ইউজ কৰিছো কেঁচা জলকীয়া ইউজ কৰা নাই এতিয়া আমাৰ ৰেডি হৈ গল ঘুগুনিটো আপোনালোকে সাৰ্ভ কৰিব পাৰে পুৰি ৰুটি আৰু পৰাঠাৰ লগত আমি আজি পৰাঠাৰ লগত ডিনাৰত সাৰ্ভ কৰিম সো গাইজ এনেকুৱা ৰেচিপি বিলাক আপোনালোকে চাবৰ কাৰণে আমাৰ চেনেলখন অলপ সাবস্ক্ৰাইব কৰি দিব এই প্ৰিপাৰেচনটো কেনেকুৱা লাগিলে আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু কমেন্ট বক্সত জনাব আমাক কেনেকুৱা লাগিলে এই প্ৰিপাৰেচনটো যদি ট্ৰাই কৰে ঘৰত আৰু আমাৰ চেনেলখন অলপ সাবস্ক্ৰাইব কৰি দিব ভাল লাগিলে লাইক কমেন্ট আৰু শেয়াৰ কৰিব আজি ভিডিঅ'খন আমি ইমানতে কমপ্লিট কৰিছো আপোনালোকে চালে নন ভেজ ভাৰ্সন ঘুগুনি ইয়াত পিয়াজ নহৰু কিন্তু আমি এড কৰা নাই সো গাইজ থ্যাংক ইউ ফৰ ওয়াচিং